আহিব লাগিব। আইগৰাকী অৱস্থা ভাল বহুতকে মাতিছে, কাৰোবাৰ অৱস্থা বেয়া দহজনকে মাতক শক্তি অনুসৰি। আছে যদি ভকতজন আহোঁতে ধূপ এডাল জ্বলাই সেৱা এটা কৰক, নাই যদি ঠাইখন মুচি হ'লেও সেৱা এটা কৰক, শক্তি অনুৰূপে তাৰো প্ৰীতি আচৰিবা। গতিকে আপোনাৰ ল'ৰাটো বা ছোৱালীজনী বা আপোনাৰ ঘৰখনৰ অমংগলৰ পৰা সুমংগল আনিবলৈ আশীৰ্বাদ কোনে দিব? ভকতে দিব। কি বুলি? অ' হৰি অ' ৰাম। আপুনি মানুহ এজনক, ল'ৰাই হওক ছোৱালীয়ে হওক ডেকাই হওক বুঢ়াই হওক বোৱাৰীয়ে হওক জীয়াৰীয়ে হওক, আপুনি দেহ দৃষ্টিত নাচাব। কিন্তু দেহ দৃষ্টিত চালে আপুনি মায়া ধৰ্ম লোৱা হ'ব, তেতিয়া আপুনি সৰু বয়সত সৰুজনক আপুনি সেৱা কৰিব নোৱাৰিব। মাইকী মানুহ বুলি ভাবিলে মানে আপুনি সেৱা কৰিব নোৱাৰিব। দেহৰহে মতা মাইকী আছে, আত্মাৰ মতা মাইকী নাই। দেহৰহে ওচৰ আঁতৰ আছে, আত্মাৰ নাই। আপুনি ওচৰৰে পমিলা আহিছে, কল্পনা আহিছে বুলি চোতালতে কেলৈ আহিছিলা বুলি সুধি পেলাই চোতালৰ পৰা ঘূৰাই নপঠিয়াব। প্ৰথমতে আমাৰ গৃহস্থী ধৰ্মত যোনেই আহক, ওচৰৰ আলহী হওক বা আঁতৰৰ আলহীয়ে হওক, আপুনি প্ৰথমতে আত্মদৃষ্টিৰে তেওঁ মোৰ ঘৰলৈ আজি ভগৱান আহিছে বুলি ভাবি প্ৰথমতে আপুনি বহুৱাই লৈ মানে সেৱা এটা কৰাৰ পিছতহে উদ্দেশ্য ব্যাখ্যাটো ল'ব লাগে। এইটো ধৰ্ম আমাৰ নিয়ম দেই, মনত ৰাখিব। আপুনি সেইটো দূৰ কৰিবলৈ হ'লে কৃষ্ণৰ নাম স্মৰণ কৰিব লাগিব, বন্দন কৰিব লাগিব, মনত ৰাখিব। তেতিয়া অতি কম সময়ৰ ভিতৰতে আপোনাৰ ধুনীয়া টোপনি আহিব। সাৰ পালে আমাৰ কিছুমান মানুহ চকু মোহাৰি কামৰ ধান্দাত জপনকৈ নামি আহে। আমি তেনেকৈ নামি আহিব নালাগে। আজি এইটো অভ্যাস আছে যে আজি এৰিব দেই। আমি কেনেকৈ নামি আহিব লাগে? গুৰুজনে কৈছে, যিজন আমাৰ হৃদয়ত থাকি আমাক চৈতন্য কৰি ৰাখিছে। কোন? ভগৱান। কেনেকৈ আছে? ব্ৰহ্ম, পৰমাত্মা, ভগৱন্ত, একে তত্ত্ব, একৰেখে তিনি নাম, লক্ষণ ভেদত। জন্ম আছে, মৃত্যু কাৰ আছে? দেহৰহে ধৰ্ম জনম মৰণ বুলি কৈছে। আমাৰ জীৱৰ মৃত্যু নাই, দেহটোৰহে জন্ম মৃত্যু আছে। জীৱৰ কি আছে? গতি আৰু সংস্কাৰ আছে। আজিৰ দৰে যদি ভাগৱত শুনি থাকে আপোনালোকৰ মনবিলাক সলনি হৈ যাব দেই। ভাগৱত কিয় শুনিবলৈ লাগে? ভাগৱততে কৈছে, আক শুনি বন্ধা নাৰী পুত্ৰ হুৱে গুণৱন্ত, দুৰ্জন সজন হুৱে দুখী ধনৱন্ত। আপোনালোকৰ গাঁৱত যদি কোনোবা দুখীয়া মানুহ ধনী হ'ব বিচাৰে ভাগৱত শুনিব লাগিব, যদি কোনোবা দুষ্ট মানুহ ভাল হ'ব বিচাৰে ভাগৱত শুনিব লাগিব, যদি বন্ধা নাৰীয়ে লোৱাৰ সন্তান পোৱাৰ কামনা কৰে ভাগৱত শুনিব লাগিব। ইয়াৰ মাহাত্ম্য ইমান বেছি, মহাপুৰুষ শংকৰদেৱে তাকে খাৰ কাহিনী কীৰ্তনৰ প্ৰথম শ্লোকতে লিখিছে। কি বুলি? মুকং কৰোতি বাসলং পংগুলং হৈতে গিৰিং যত কৃপা তমহং বন্ধ পৰমানন্দ মাধৱম। ভগৱানে কৈছে মোৰ কৃপা হ'লে বুবাই কথা কওঁ। সেই হৰি জানা নিষ্ট কৰি নামৰ সংগ নচাৰন্ত হৰি। যিখন ঘৰত পুৱা গধূলি ধূপ ধূনা জ্বলিব, ঈশ্বৰ উপাসনা কৰিব, সেইখন ঘৰত কৃষ্ণ থাকে। কৃষ্ণ থকা ঘৰখনৰ পৰিয়াল আনন্দত থাকে, মিলা প্ৰীতিয়ে থাকে, মৰম চেনেহত থাকে আৰু একতাৰ দোলেৰে বান্ধ খাই থাকে। আৰু যিখন ঘৰত সেই পৰিৱেশ নাই সেইখন ঘৰলৈ কোন আহে? দ্বাদশ স্কন্ধত কৈছে, শ্ৰৱণ কীৰ্তন জড়িত কৃষ্ণৰ নকৰে তৈতেহে ৰাক্ষসীগণে বিঘিনি আচৰে। যিখন ঘৰত আজি তাৰিখলৈকে পুৱা গধূলি ধূপ ধূনা জ্বলোৱাব কাৰণে, উপাসনা কৰিবৰ কাৰণে অকণমান গুৰুগৃহ বা উপাসনাৰ স্থান অকণমান নিৰ্ণয় কৰি লোৱা নাই, সেইখন ঘৰলৈ কোন আহিব? অঘাসুৰ, বকাসুৰ, পলম্বাসুৰ, অৰিষ্টাসুৰ, পুতনা, ব্যমাসুৰ, ধেনুকাসুৰ, সব অসুৰবিলাক আহিব। অৰ্থাৎ কায়িকভাৱে নহয়, স্বভাৱগতভাৱে আহিব। আমাৰ কিছুমান মানুহৰ পৰিয়াল আছে কথা ক'বই নোৱাৰে, টিঙিচকে খঙুঠেই কথা ক'বই নোৱাৰে, লাঠিডাল উলিয়াই আনেই কথা ক'বই নোৱাৰে, ঠেহ পেচ লাগি চকু পানী উলিয়াই তিনি চাৰিদিন মানলে ভাত পানী এৰেই। এইটো স্বভাৱ যিখন পৰিয়ালত আছে সেইটো অসুখ থকা পৰিয়াল দেই, মনত ৰাখিব। ভাগৱতে চিনাকি কৰি দিছে। গতিকে আমি অসুখ থকা পৰিয়ালত নাথাকি যাতে কৃষ্ণ থকা এটা পৰিয়াল আমি তৈয়াৰ কৰিব পাৰোঁ, অৰ্থাৎ পুৱা গধূলি আমি ঈশ্বৰ উপাসনা কৰি ঈশ্বৰৰ নাম লৈ আমি ঈশ্বৰক আমাৰ ঘৰত ৰাখিব লাগিব। যিটো নাম লয় হৰি তাৰ হয়, ই কোনো ৰহস্য বৰে, এই ৰহস্যটো ভেদ কৰিব লাগিব। যে ভগৱন্তৰ নাম ল'লে ভগৱন্তে কৈছে মোতকৈ মোৰ নামটো শ্ৰেষ্ঠ, শংকৰদেৱে কৈছে আপোনাৰ মোতকৈ আপোনাৰ মোৰ নামটো শ্ৰেষ্ঠ। আমি ইয়াত বহি আছোঁ, ইয়াৰ পৰা যদি বহি থকাৰ ভিতৰত বাহিৰৰ পৰা কোনোবা এগৰাকী আই বা বাপক যদি অতি জৰুৰী কামত কোনোবাই লগ কৰিবৰ কাৰণে নামটো কয়, যাৰ নামটো কয় তেওঁ উঠি যাব। আপোনাৰ নামটো ক'লে যদি আপুনি উঠি যায়, আপুনি ডাঙৰ নে আপুনি নামটো, আপোনাৰ নামটো ডাঙৰ, আমাৰ নামটোহে আমাতকৈ ডাঙৰ।
মোৰ নামটো কলে যদি মই উঠি যাও এটো যদি সঁচা কথা হয় ভগৱন্তৰ নাম লোৱা ঘৰখনলৈ ভগৱান আহিব নাহে আহিব সেই সঁচা কথাটো আমি আজি প্ৰত্যেক গৃহস্থীয়ে উপলব্ধি কৰি যাব লাগিব দেই সেইকাৰণে তেওঁ কৈছে ভক্তি হে কল্যাণ পথ কহিলো বুজায় য'ত ন প্ৰকাৰ ভক্তি থাকিব শ্ৰৱণ কীৰ্তন অৰ্চন বন্দন দাস্য সকৃত্য পদক্ষেপণ আত্মনিবেদন স্মৰণ নবিধৰ ভিতৰত যিকোনো এবিধ যদি ভক্তি আপুনি ভক্তি মানে পোহৰ আপুনি যদি আচৰণ কৰে আপোনাৰ ঘৰখনলৈ কোনো ধৰণৰ অপায় অমংগল আহিব নটা ৰুমৰ এটা ঘৰ আপুনি বনাইছে প্ৰতিটো ৰুমতে বাল্ব ফিট কৰি থৈছে লাইন কানেকশ্যন দি থৈছে লাইন কানেকশ্যন দিলে বুলিয়েই ৰুমে প্ৰতি বাল্বটো লগাই থ'লে বুলিয়েই সূৰ্য অস্ত যোৱাৰ লগে লগে ৰুমকেইটা বাৰু পোহৰ হৈ যাব নেকি বাৰু নাযায় কেতিয়া হ'ব যেতিয়া ৰুমৰ বিপৰীত মানে বাল্বৰ বিপৰীত থকা ছুইচটো যেতিয়া অন কৰি দিব হয়নে বাৰু ছুইচটো যদি অন কৰি নিদিয়ে নটা বাল্ব লগাই থ'লেও নটা লাইন কানেকশ্যন কৰি থ'লেও আপোনাৰ ঘৰটো অন্ধকাৰতে থাকিব ঠিক আমাৰ এইখনো ঘৰ বুলি কৈছে মহুৰ সেৱাৰ যোগ্য মনুষ্য শৰীৰ ইহাকে বুলিয়ক গৃহ এইখন এখন ঘৰ জানা মহাবীৰ উদ্ধৱক চিনাকি কৰি থৈছে আমাৰ এইখন ঘৰত নটা বাল্ব লগাই থৈছে আধ্যাত্মিকভাৱে এই অলপ আগতে কোৱা শ্ৰৱণ কীৰ্তন অৰ্চন বন্দন দাস্য সকৃত্য পদক্ষেপণ আত্মনিবেদন স্মৰণ সময় সুবিধা অনুসৰি নটাৰ ভিতৰত যিকোনো এটা বাল্ব যদি এটা ভক্তি যদি আপুনি আচৰণ কৰি থাকে এই ঘৰখন পোহৰ হৈ থাকিব যদি এটা মানে ভক্তিও আপুনি আচৰণ নকৰে অন্ধকাৰ হ'ব সুমংগলেই অমংগল বুলি কৈছে ধনে ধানে টকাই পইচাই গাড়ীয়ে মটৰে পকা ঘৰ দুৱাৰ ভৰি আছে কিন্তু ইটোৰ পিছত সিটো অমংগলে এৰা দিয়া নাই সুমংগলে অমংগল জানা কৃষ্ণ বিনে কৃষ্ণ নাম যিখন ঘৰত নাথাকিব যিটো পৰিয়ালত নাথাকিব ই অমংগলৰ পৰা মুক্ত হ'ব নোৱাৰে এয়া ভাগৱতৰ বচন অসুমংগলে অমংগল জানা কৃষ্ণ বিনে অমংগলে সুমংগল কৃষ্ণৰ কীৰ্তনে এই ভক্তি এইকাৰণে কৈছে ঈশ্বৰত চিত্ত দিলে মুকুট হয় আপুনি ঈশ্বৰত মনোযোগ দিলে আপুনি মুক্তিৰ পথ আপোনা আপুনি আহিব মুক্তি আপুনি বিচাৰিব নালাগে মুক্তিহে ভকতৰ পিছে পিছে ঘূৰি ফুৰে মনশুদ্ধি আদি কৰি যতে কয় আছয় সৎসংগ সবাৰো মূল জানিবা নিশ্চয় আমাৰ মনটো পবিত্ৰ কৰিবলৈ হ'লে আজিৰ নিচিনা অনুষ্ঠানলৈ ভকতৰ সংগলৈ আমি আহিব লাগিব জীৱৰ দুৰ্ভেদ্য বাস সংগক কয় কিন্তু দুৰ্জনৰ সং তেজিবে লাগে মা তুমি যদি জীৱনত ভাল মানুহ হ'ব খুজিছা বেয়া মানুহৰ সংগ ত্যাগ কৰিব লাগিব কোনোবাই যদি ভাল মানুহ হ'ব বিচাৰিছে বেয়া মানুহৰ সংগ এৰিব লাগিব সেই সংগ নিতে যদি কৰয় সাধুত মুখ্যৰ দুৱাৰ দেৱে হোৱা মুখত তেতিয়া চতুৰ্বৰ্গ সাধনৰ দুৱাৰখন আমি ইয়াতে খুলি ল'ব পাৰিম আজি আপোনালোক গুণত চব সাধু হৈ আছে দেই সাধুৰ সংজ্ঞা কবিলে কি বুলি কৈছে মূৰ শুনিৰ মল কথা কহন্ত শুনন্ত মুত মন দিয়া হবে তাপ এৰাবন্ত তাকে সে বুলিয় সাধু জানিবা আই তাৰাৰ সংগক তুমি প্ৰাৰ্থিবা সদায় ঈশ্বৰৰ কথা কোৱা আৰু শুনা মানুহৰ সং পাবৰ কাৰণে আমি মাধৱদেৱৰ দৰে কামনা কৰিব লাগিব মাধৱদেৱে ভগৱানৰ পৰা টকা পইচা বিচৰা নাই কি বিচাৰিছে কৃপাৰ সাগৰ দেউকী নন্দন পুৰিও মনৰ কাম ভকতৰ সংগ সদা নুগুচুক মুখে পোৱা গুণৰ ভকত পালেহে ঈশ্বৰৰ নাম পাব ভকত নাপালে ক'ৰপৰা নাম পাব অভকতে কেতিয়াও ঈশ্বৰ কথা নকয় সাধুৰ লক্ষণ আবে কহোঁ কৰি সাৰ উভয় কৰুণা চিত্ৰ সুহৃদ সবাৰ যে সাধুৰ সংগৰ সম্পৰ্কে কওঁ শুনা যাৰ জৰিয়তে আমাৰ চিত্ৰবিলাক পবিত্ৰ হৈ যায় সাধুৰ সংগ পালে মনবিলাক শুদ্ধ হৈ যায় শাস্ত্ৰ অনুৱৰ্তী শত্ৰু নাহি উতপন সুশীল গুণেশে মাত্ৰ তাৰাৰ ভূষণ আজিৰ দৰে যদি আপোনালোকে শাস্ত্ৰ ভাগত শুনি থাকে পঢ়ি থাকে তেতিয়াহ'লে আপোনালোকে থকা ঘৰখনেই বোলক সমাজখনেই বোলক গাঁওখনেই বোলক আপোনাৰ কোনো বাহিৰা শত্ৰু থাকিব নোৱাৰে শাস্ত্ৰ যি মানুহে শুনে পঢ়ে আৰু বুজে এই তিনিটা কথা যোনেই কৰিব তাৰ কেতিয়াও বাহ্যিক শত্ৰু থাকিব নোৱাৰে কিয় সি ব্যৱহাৰ কৰিব জানে সমানত মৈত্ৰী উত্তমত শতকাৰ দৰিদ্ৰত দয়া কৰি বেক বাৰম্বাৰ আমাৰ জানিবা সংগ
বিলোপ কৰা প্ৰশ্ন জৰিয়তে আমাৰ জীৱন শৈলীৰ ধুনীয়া প্ৰতিচ্ছবি এখন দাঙি ধৰিছে আমি প্ৰতিটো কথাৰ ওপৰত গুৰুত্ব দি আমি জীৱনটো যাতে সার্থক কৰি তুলিব পাৰো আমাৰ এটা এনেকুৱা পৰিয়ালত আমি বসবাস কৰিব লাগিব ভাগৱত শুনাৰ পিছত যিটো পৰিয়াললৈ ভগৱান নমতাকে